তো হ্যালো ফ্রেন্ডস, নমস্কার এণ্ড ৱেলকাম বেক টু মাই চেনেল। আপোনালোকে কেতিয়াবা এলিয়েন দেখা পাইছে নে? মই দেখা পোৱা নাই, কিন্তু মই আজি এনেকুৱা এডোখৰ ঠাইৰ নাম ক'বলৈ ওলাইছোঁ যে য'ত মানে এলিয়েনৰ বিষয়ে ৰিচাৰ্চ কৰা হয় বা তাত এলিয়েন অহা যোৱা কৰে বুলি কোৱা হয়। আৰু সেই ঠাইডোখৰ নামেই হৈছে Area 51, আৰু যাৰ ৰিয়েল নাম নেভাডা টেষ্ট এণ্ড ট্ৰেইনিং ৰেঞ্জ। মানে কোৱা হয় যে তাত মানে আমেৰিকাৰ যিবিলাক ৱেপনছ আছে, ৰকেট বা ফাইটাৰ জেট বা এইবিলাক যিবিলাক ৱেপনছ আছে, নিউক্লিয়াৰ বম, এইবিলাকৰ বিষয়ে পৰীক্ষা নিৰীক্ষা তাত কৰা হয়। আৰু সেই আমেৰিকাৰ নেভাডা নামৰ ঠাইত এই অৱস্থিত, আৰু সেইকাৰণে তাক নেভাডা টেষ্ট এণ্ড ট্ৰেইনিং ৰেঞ্জ বুলি কোৱা হয়, আৰু তাক বিশেষকৈ Area 51 বুলি কোৱা হয়। কাৰণ তাত মানে আচল ৰহস্যটো, সেই Area 51ৰ আচল ৰহস্যটো এতিয়ালৈ কোনেও উদঘাটন কৰিব পৰা নাই। কাৰণ পৃথিৱীৰ কোনো মানুহে তাৰ ভিতৰত প্ৰৱেশ কৰিবলৈ সাহস কৰিব নোৱাৰে বা তাত প্ৰৱেশ কৰাটো নিষিদ্ধ কৰি থোৱা আছে আমেৰিকা চৰকাৰৰ ফালৰ পৰা। আৰু সেই ঠাইডোখৰত মানে কোনো ধৰণৰ ড্ৰোন উৰিয়াব নোৱাৰে, তাত তাৰ ওপৰেদি কোনো মিলিটাৰী ফাইটাৰ জেট যাব নোৱাৰে, আনকি ছেটেলাইটৰ পৰাও তাৰ কোনো ধৰণৰ ফটো ল'ব নোৱাৰি। তাত মানুহ বা ড্ৰোন যোৱাটো দূৰৰে কথা, ছেটেলাইটৰ পৰাও তাত মানে কোনো ধৰণৰ ফটো ল'ব নোৱাৰি। আৰু যদি তাৰ Area 51ৰ ভিতৰত আপুনি প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে, তেতিয়াহ'লে তাত মানে ডাইৰেক্ট গুলিওৱাৰ পাৰ্মিশ্যন দিয়া আছে। তাত যিসকল ছিকিউৰিটি নিয়োজিত হৈ আছে মানুহ, সেই ছিকিউৰিটি গাৰ্ডক মানে তাত মানে মানুহ সোমোৱাৰ কাৰণে বা সোমাব খুজিলে তাত গুলিওৱাৰ নিৰ্দেশ দিয়া আছে। আৰু য'ত Area 51 যিখিনি মেইন ঠাই বা যিখিনি মেইন ঠাইত মানে পৰীক্ষা নিৰীক্ষা কৰা হয়, তাৰ পৰা 15-16 কিলোমিটাৰ দূৰতেই মানে হাই এলাৰ্ট ছিকিউৰিটি দি থোৱা আছে। তাৰ 15-16 কিলোমিটাৰ আঁতৰৰ পৰাই মানুহ কোনো মানুহৰ প্ৰৱেশ নিষিদ্ধ কৰা আছে। কিন্তু সেই ঠাইডোখৰত কি আছে Area 51ৰ ভিতৰত, আৰু যাৰ ফলস্বৰূপে সেই ঠাইডোখৰত কোনো ধৰণৰ মানুহ বা কোনো ধৰণৰ ভিডিঅ'গ্ৰাফী ফটোগ্ৰাফী এলাউ নাই, কি আছে সেই ঠাইডোখৰৰ Area 51ৰ আচল ৰহস্যটো কি, সেই আচল ৰহস্যটো উদঘাটন কৰিবলৈ বহুত মানুহে হয়তো চেষ্টা কৰি আছিল। আজিলৈকে কোনো মানুহে তাৰ আচল ৰহস্যটো জানিবলৈ, তাৰ Area 51ৰ ভিতৰত কি চলে তাৰ আচল ৰহস্যটো উদঘাটন কৰিবলৈ সক্ষম হোৱা নাই। তাত যিসকল মানুহ কৰ্মৰত, সেই মানুহসকলকো মানে তাৰ বাহিৰলৈ আহিবলৈ দিয়া নহয় বা তাৰ ভিতৰৰ কোনো মানুহকে এজনে ইজনৰ লগত মানে কথা বতৰা কৰিব দিয়া নহয়। পৰিয়ালৰ লোকৰ লগত তেওঁলোকৰ সংযোগ একেবাৰে বিচ্ছিন্ন কৰি দিয়া হয়। আপোনালোকে যদি গুগল মেপতো বিচাৰে Area 51, গতিকে Area 51ৰ কোনো গুগল মেপতো বিচাৰি নাপাব, গুগল মেপত চাৰ্চ কৰি বিচাৰি নাপাব। আৰু সেই আমেৰিকাৰ নেভাডা নামৰ ঠাইত যি Area 51 আছে, সেই প্ৰথমতে তাত মানে কোনেও কোৱা নাছিল যে তাত Area 51 আছে বা Area 51 নামৰ ঠাইডোখৰ আছে। আমেৰিকান গভৰ্ণমেণ্টেও কোৱা নাছিল যে তাত Area 51 নামৰ এডোখৰ ঠাই আছে। কাৰণ সেই ঠাইডোখৰ আমেৰিকাৰ নেভাডাৰ যি ঠাইত Area 51 অৱস্থিত, সেই ঠাইডোখৰলৈ যদি আপুনি যায়, তেতিয়াহ'লে Area 51 যিখিনি ঠাই বা নেভাডা টেষ্ট এণ্ড ট্ৰেইনিং ৰেঞ্জ বুলি যাক কোৱা হয়, সেই ঠাইডোখৰ কিন্তু আপুনি বিচাৰি উলিয়াব নোৱাৰে। কাৰণ গুগল মেপতো তাৰ কোনো চিন চাব নাইকিয়া কৰি থৈ দিছে। গতিকে তাৰ ভিতৰত মানে কি আছে সেইটো কোনো আজিলৈকে উদঘাটন কৰিব পৰা হোৱা নাই, বা গুগল মেপ বা যি আপুনি ইউজ নকৰে কিয় Area 51 বিচাৰি উলিয়াবলৈ সক্ষম নহয়। কিন্তু আমেৰিকান চৰকাৰে হাজাৰ চেষ্টা নকৰক কিয় তাৰ আচল সত্য উদঘাটন কৰিবলৈ বহুত মানুহে চেষ্টা কৰি আছিল। আৰু ফলস্বৰূপে মানে আমেৰিকান গভৰ্ণমেণ্টে 2013 চনত মানে আমেৰিকান CIA যে আছে, মানে চেণ্ট্ৰেল ইণ্টেলিজেঞ্চ এজেঞ্চিয়ে মানে অৱশেষত স্বীকাৰ কৰিবলৈ বাধ্য হ'ল যে Area 51 নামৰ ঠাই এডোখৰ আছে। আৰু তাত মানে তেওঁলোকে কৈছে যে আমেৰিকাৰ যিবিলাক ৱেপনছ আছে তাৰ পৰীক্ষা নিৰীক্ষা চলোৱা হয়, আৰু সেইকাৰণে তাৰ ভিতৰলৈ কোনো মানুহৰ প্ৰৱেশ নিষিদ্ধ কৰি থোৱা হৈছে, যাতে সেই পৰীক্ষা নিৰীক্ষা চলোৱাৰ ফলত কোনো মানুহৰ মৃত্যু হ'ব নোৱাৰে। আৰু সেইকাৰণে তাৰ ভিতৰলৈ কোনো মানুহৰ প্ৰৱেশেই কৰিব দিয়া নহয় বা মানুহৰ প্ৰৱেশ তাতে নিষিদ্ধ কৰি দিয়া আছে। কিন্তু তাৰ কিন্তু এটা ৰহস্য আছে যে ৱেপেন্সৰ পৰীক্ষাটো বিভিন্ন দেশেও কৰে, আমাৰ ভাৰতেও ৱেপেন্সৰ পৰীক্ষা কৰে বা বিভিন্ন দেশে ৱেপেন্সৰ পৰীক্ষা কৰে, তাত ইমান লুকাই থ'বলগীয়া বস্তু কি আছে, সেই ৰহস্যটো উদঘাটন কৰিবলৈ বহুত মানুহে চেষ্টা কৰি আছে। ৱেপেন্সৰ পৰীক্ষা সকলো দেশে ৱেপেন্সৰ পৰীক্ষা কৰে, কিন্তু তাত কি এনেকুৱা বস্তু আছে বা কি এনেকুৱা ৱেপেন্সৰ পৰীক্ষা কৰে যাৰ ফলস্বৰূপে মানে তাৰ কোনো মানুহৰ প্ৰৱেশ নিষিদ্ধ কৰি থোৱা আছে, তাৰ ওপৰেৰে একো যাব নোৱাৰি, তাৰ ছেটেলাইটৰ পৰা তাৰ কোনো পিকচাৰ সংগ্ৰহ কৰিবলৈ দিয়া নহয়, তাৰ ড্ৰোন উৰিয়াব দিয়া নহয়, কোনো একোৱে কৰিব দিয়া নহয়, কি এনেকুৱা বস্তু আছে তাত যাৰ কাৰণে সেই ঠাইডোখৰত কোনো মানুহ যাবলৈ দিয়া নহয়।
বব লেজাৰ নামৰ এজন মানুহে দাবী কৰে যে তেওঁ সেই এৰিয়া 51ত কাম কৰা, মানে তেওঁ সেই এৰিয়া 51ত কাম কৰি আহিছে বুলি তেওঁ নিজকে দাবী কৰে। আৰু তেওঁ কৈছে যে তেওঁ তাতে X4 নামৰ এটা ডিপাৰ্টমেণ্টত কাম কৰিছিল আৰু তাত এলিয়েনৰ UFO মানে আনআইডেণ্টিফাইড ফ্লাইং অবজেক্ট UFO চমুকৈ যাক আমি UFO বুলি কওঁ, UFOখন কেনেকৈ চলে, কাৰণ তাত কোনো ধৰণৰ চলি ইন্ধন নালাগে, ইন্ধন অবিহনে সেইখন মানে চলিব পাৰে। আৰু তেওঁ কৈছে যে তাত তেওঁ সেই বাহনখনৰ বিষয়ে বিভিন্ন ধৰণৰ ৰিচাৰ্চ কৰিছে, কেনেকৈ ইন্ধন অবিহনে এখন বাহন ইফালৰ পৰা সিফাললৈ যাব পাৰে, কাৰণ আমাৰ যিসকল এৰোপ্লেন আছে, হেলিকপ্টাৰ আছে, সেইবিলাকতো ইন্ধন লাগে, কিন্তু UFOত কোনো ধৰণৰ ইন্ধন নালাগে আৰু ইন্ধন অবিহনে সেইখন মানে এৰোপ্লেনৰ দৰে উৰি যাব পাৰে এঠাইৰ পৰা আন ঠাইলৈ। গতিকে সেই টেকন'লজিটো কি টেকন'লজি তাত ব্যৱহাৰ কৰিছে, কি ধৰণৰ টেকন'লজি ব্যৱহাৰ কৰি সেই বাহনখন তেওঁলোকে মানে প্ৰস্তুত কৰিছে, সেই তাৰ এটা ৰিচাৰ্চ তেওঁলোক তেওঁ কৰা বুলি দাবী কৰিছে। গতিকে এনেধৰণৰ বিভিন্ন তথ্যৰ পৰা গম পোৱা যায় যে তাত নিশ্চয় কিবা এটা আছে, আৰু যিটো আমেৰিকা চৰকাৰে কাৰো আগতে প্ৰকাশ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰা নাই, কাৰণ তেওঁলোকে তাত এনেকুৱা ধৰণৰ কিছুমান ৰিচাৰ্চ কৰিছে, তাৰ ভিতৰলৈ যদি মানুহৰ প্ৰৱেশ কৰিবলৈ দিয়া হয় বা তাৰ বিষয়ে যদি কি আছে সেই এৰিয়া 51ৰ ভিতৰত তাৰ কথা যদি মানুহক কৈ দিয়া হয়, তাক পৰীক্ষা নিৰীক্ষাৰ কথা যদি কৈ দিয়া হয়, হয়তো কোনোবা বেলেগ দেশে সেই তথ্যটো চুৰি কৰি তেওঁলোকৰ যি তেওঁলোকে তাৰ পৰীক্ষা নিৰীক্ষা চলাই আছিল বা তেওঁলোকে যি বস্তু উদ্ভাৱন কৰিবলৈ চেষ্টা কৰি আছিল আন দেশে হয়তো তেওঁলোকতকৈ আগতে উদ্ভাৱন কৰি দিব পাৰে। আৰু সেইকাৰণে আমেৰিকা চৰকাৰে এৰিয়া 51ৰ বিষয়ে কাৰো আগতে প্ৰকাশ কৰিব বিচৰা নাই, আৰু কোনোবাই যদি তাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে তেওঁ বিহিত শাস্তি প্ৰদান কৰাৰ ব্যৱস্থা কৰিছে। গতিকে এৰিয়া 51ৰ বিষয়ে এতিয়ালৈকে কোনেও একো তথ্য ভালদৰে যোগান ধৰিব নোৱাৰে বা তাৰ ভিতৰত কি আছে কোনো একো ক'ব নোৱাৰে। বিভিন্নজনে বিভিন্ন ধৰণৰ কথা হয়তো ক'ব পাৰে তাৰ ভিতৰত কি চলে, কিন্তু কিবা এটা যে নিশ্চয় ৰহস্য আছে তাৰ ভিতৰত সেইটো মানিব লাগিব। আৰু যদি ৰহস্য নাথাকিলহেঁতেন তেতিয়াহ'লে নিশ্চয় আমেৰিকান চৰকাৰে আৰু সেই বিষয়ে এৰিয়া 51ৰ বিষয়ে হয়তো জনসাধাৰণক ক'লে হয় বা পৃথিৱীৰ আগত কি আছে তাৰ ভিতৰত তাৰ সেইটো কথা ক'লে হয়। তাত নিশ্চয় এলিয়েন জাতীয় কিছুমান সামগ্ৰীৰ বা এলিয়েনৰ যি UFOৰ বাহনখন আছে বা সেনেকুৱা ধৰণৰ কিছুমান বস্তু, যিবিলাক বস্তু মানে অতি গোপনীয়, সেনেকুৱা বস্তুৰ বিষয়ে তাত মানে কি কৰা হয় পৰীক্ষা নিৰীক্ষা চলোৱা হয়। কিন্তু এনেই তেওঁলোকে CIA মানে অফিচিয়েলি এনেই কৈছে মানে কি তাত মানে আমেৰিকা যিবিলাক ৱেপনছ আছে তাৰ পৰীক্ষা নিৰীক্ষা চলোৱা হয়, কিন্তু এই কথাটো একদম সঁচা বুলি ক'ব নোৱাৰি, কাৰণ ৱেপনছৰ পৰীক্ষা বিভিন্ন দেশে কৰে। মই ক'লোঁ যে ৱেপনছৰ পৰীক্ষা বিভিন্ন দেশে কৰে, কিন্তু তেওঁলোকে এইবিলাক মুকলিভাৱে কৰে, কিন্তু তেওঁলোকে ইমান মানে গভীৰভাৱে তাত পৰীক্ষা নিৰীক্ষা কৰিবলগীয়া কি আছে আৰু সেই ঠাইডোখৰত কোনো ধৰণৰ ফটোগ্ৰাফিও ল'ব নোৱাৰে, একো কৰিব নোৱাৰে, নিশ্চয় তাৰ এটা কিবা ৰহস্য আছে। গতিকে যিটো ৰহস্য আমেৰিকান চৰকাৰে হয়তো কাৰো আগত ফাদিল কৰিবলৈ বা কাৰো আগত প্ৰকাশ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰা নাই, ইয়াৰ বিষয়ে বেছিকৈ ক'ব নোৱাৰে যিহেতু চিক্ৰেট বস্তু, আমেৰিকাৰ চিক্ৰেট বস্তু যিটোৰ বিষয়ে এতিয়ালৈ কোনো তথ্য প্ৰকাশ কৰিব পৰা নাই বা সেই এৰিয়া 51ৰ ভিতৰত কি আছে কোনেও তাৰ একো ৰহস্য উদঘাটন কৰিব পৰা নাই। গতিকে এনেকুৱা এটা বিষয়ৰ ওপৰত যদি মই বেছিকৈ ক'ব যাওঁ হয়তো মোৰ পুলিচ চুলিচ কেছ লাগি যাব পাৰে। গতিকে বিভিন্ন ধৰণৰ উৎসৰ পৰা কিছুমান তথ্য সংগ্ৰহ কৰি মই আপোনালোকৰ আগত এৰিয়া 51ৰ বিষয়ে এটা চমু আভাস দিছোঁ। গতিকে আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰি দিব, আৰু এৰিয়া 51ৰ বিষয়ে যদি আপোনালোকৰ কিবা অধিক নলেজ আছে তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰি জনাব। ধন্যবাদ।